Hey guys, namaskar. Ani the video loi swagatam janaisu. Mane aji mane bikhe kothalo aisu mane okoman mane duniyat mane okoman manuhe dance kore. Chao aru ki dance kore amiyo okoman arambho koru. DJ Ritesh and Ravan. Manuhe khodai এনেকে ডান্স কৰিব লাগে মিহি মিহি হয় না নহয় সমজ রে না এই বন্ধু খব আমি বিয়াত যে গলে যে আমি ডান্স যে কৰো যে ধুলো আমি এনেকে কৰো না তো এনেকে বাদ দি গিনি আমি নাগিন ডান্স কৰো কেনবা হব সমজ রে না এ বন্ধু খব গম পালে গুটেকে আমি কি কইম ডিসেম্বর এনেকে ডান্স করিম লগে ভাগিয়ে কি বে ভাল লাগিব বাকি সোয়াও পাছতে কমাও কি রে ভাই না বেশিকে নাছিলো না অল ভাগো লাগে দেছুন মাটিতে অকণ পৰি দিয়া যায় না তেতিয়া অকণমান নিচাটো ফাটিব ন কোন এই লোক কাহা সে আতে কেতিয়াবা কেতিয়াবা নহয় লাজো লাগে অকণমান বিচনাতে শুই থকা যায় অকণমান শুই থকাৰ পিছত অলপ চিন্তা কৰি লওঁ যে ডেন্স কৰিম না নকৰিম বিচনাৰ ওপৰত আমার দিবল মন যায় নাকি হয় না ভালকে रुको जरा सबर करो बोला धक्का मुक्की नहीं करने का आराम से लेने का हाँ खत्म बाय बाय टाटा गुड बाय गया हेकिने कौन बंदूक कॉल अब आराम पर नाची बोला गया ना इमान जोपिया जोपिया नाची ले बिजना खानो भांगी बो तो मानो भांगी जबी होना ना कोई बो नला के हो बो हे बंदूक कॉल আপনাদের নিশ্চয় প্রোগ্রাম চাইছে মানে যত তত মানে বিদেশত ঘুরছে চাই আছে হয় না নাকি জিন্দগির আমি এনেকুৱা প্রোগ্রাম চোৱা নাই তো আজি আপনার দেখাবলৈ গৈছোঁ তো লেডিজ কেনেকৈ ডেন্স করে আপনার চাবলৈ অলপমান ইন্দুজা করক মই দেখাবলৈ গৈ আছোঁ আজি চাই থাকিব শেষলৈ আর যোনে যোনে চাই আছে নতুনকৈ ভিডিওটো সাবস্ক্রাইব করে দিবা লাইক করে দিবা কমেন্ট করে দিবা শেয়ার করে দিবা তেতিয়াহে আমার ভাল লাগিব নিজৰ বুলি কলো হয় না চাও এনেকে ডেন্স করিম নাকি পড়ি পড়ি কেতিয়াবা কেতিয়াবা বাইদেউ আকৌ খং উঠিলে মাটি ধুলি নাচায় আৰু এনেকেই আৰু
समझ रहे हो आप, समझ रहे हो ना। आरो की कम आओ महापंडित दुई तीन जन मिली पे ओ पठार है नागरी देश मारे पारे जेगा विचारे नपाले कि मजा आया। সেইখিনি মই কওঁ, অ দাদা নাখাবি, যদি কণ্ট্ৰল কৰিবই নোৱাৰ খাওঁ কেলে, তাক কৰোঁ মই ঘৰলৈ যা, সি আকৌ পৰে আকৌ নালাতে পৰে, কি ক'ম আৰু। সেইখিনি কওঁ মই, নাখাবি অ দাদা নাখাবি, এহে গতি। অ ভাই কি হ'ল, দাদাজনে আকৌ বাৰে বাৰে আকৌ ঘৰ বুলি আকৌ বিচনাতে পালি মাৰি থাকে, কি কম আৰু। সমজিলো, আজিকালি দিনত আমি মানুহ মিলি প্ৰীতি থাকিম কেনেকে, আমি জানিবলৈ আমি চেষ্টা কৰোঁ। চাদা হৈছে ভাতৃত্ববোধৰ এটা প্ৰতি, মানে আপুনি গাড়ীত ইটো দি আছে নহয়, খুপুককে আপুনি দেখব এখন হাত আহি আপোনাৰ দাদা অলপমান হব নেকি, আপুনি তাৰ পৰা অলপ দিন তাৰ লগত এটা মিলা প্ৰীতিৰ সৃষ্টি হয়, চাদা সমন্বয়ৰ প্ৰতীক বুলিও কব পাৰি। কব লাজে লাগে আৰু, আজিকালি আমাৰ দাদা কেইজনমানো লেডিজ হবলৈ মন যায়, চাওঁ লেডিজ কেনেকে হয় বাৰু আজি দাদাজনে। গাঁৱৰ লগৰবোৰৰ মুখে মুখে মাথো তয়েহে আজিকালি এনেকে হয় বোলে, কিনো কৰো হাই হাই তোকে চাই জবন যাই, দিননে দেখিলে ৰাতি টোপনি নাই। আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, আপোনালোকে ভিডিঅ'টো যদি ভাল লাগিলে শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লাইক কৰিব, ধন্যবাদ।